দেখিলে দুখ লগা এটা ঘটনা। পথৰ ওপৰত পাতিবলৈ বাধ্য আদ্যশ্ৰাদ্ধ। গাঁৱৰ মূল পথৰ ওপৰত ৰভা, নাৱেৰে আহিল ভকত আইসকল। এয়া নুমলীগড়ৰ পাৰ্শ্বৱৰ্তী গুটুকমহুৰি চুকৰ দৃশ্য। গুটুকমহুৰি চুক বিগত ডেৰ মাহ ধৰি আছে পানীৰ তলত। পশুধনৰ সমান্তৰালভাৱে ক্ষতি হৈছে ৰাইজৰ সা সম্পত্তি। বানপানীৰ ফলত ৰোগত আক্ৰান্ত হৈছে অনেক। 12 দিন পূৰ্বে কল্লোৰা মৰাঙৰ দেউতাকৰ মৃত্যু হৈছিল আৰু আজি আছিল কল্লোৰা মৰাঙৰ দেউতাকৰ আদ্যশ্ৰাদ্ধ। গেলাবিল নৈ বাঢ়নীৰ ফলত আমাৰ বাসগৃহ সকলো ডুব গৈ আছে। ফলত ৰাস্তাৰ কোনো হেৰিয়ে নাই, আগলৈ না ৰাস্তা নাই, না আশে পাশে কোনো হেৰি নাই, যান বাহনৰ সুবিধা নহয়। আমি আজি 25 বছৰ আগৰ পৰাই সেইখিনিত ভুক্তভোগী হৈ আছোঁ আৰু আমাৰ বহুত হেঁপাহ আমাৰ ল'ৰা ছোৱালীবোৰ। আমি যিখিনি অন্ধকাৰত ভুগিছোঁ, আমি যিখিনি পঢ়া শুনা আমাৰ নাইকিয়া হ'ল, সেইখিনি যাতে আমাৰ ল'ৰা ছোৱালী নহওক। ৰাস্তাটি নোহোৱাৰ কাৰণে আজি আমাৰ ওচৰৰে শহুৰ দেউতাজন ঢুকুৱা আজি 11-12 দিন হ'ল। আমি ৰাস্তাৰ অকণমান ৰাস্তা এটা ওলাই আছে, তাতে আমি শ্ৰাদ্ধ কৰিছোঁ আৰু ৰাস্তাটি নোহোৱাৰ কাৰণে আমি টুলুঙা নাও লৈ ভকত আইসকলক আনি আমি শ্ৰাদ্ধটো কৰিবলগীয়া হৈছে। পিছে আদ্যশ্ৰাদ্ধলৈ টুলুঙা নাৱেৰে কঢ়িয়াব লগা হৈছে ভকত, কাৰণ পানীৰ তলত আপোন ঘৰখন, নিৰুপায় গৃহস্থ। একমাত্ৰ ওখ ঠাই মূল পথতে কৰিলে আদ্যশ্ৰাদ্ধৰ আয়োজন। কেৱল ইয়াতেই অন্ত পৰা নাই দুৰ্দশাৰ। পূৰ্বতেও পানীৰ বাবেই মৃতকক সৎকাৰ কৰিবলগীয়া হৈছিল চুবুৰীয়া গাঁৱৰ এঘৰত। এনেদৰেই এতিয়া বানপানীৰ বাবে হাহাকাৰ অৱস্থা গুটুকমহুৰি চুকৰ ৰাইজৰ। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।